হেল্ল' গাইজ ভূইল চব্কে চলামে আজি আপুনি খানে এটা নুটন আপডেট এটা ভিডিঅ' লৈ আনি আছে পি এম কে চলাও পাৰ দেই ইটো হোৱালীটো ৰিজিষ্ট্ৰেছটো কৰিছে হোৱালি বি আমি পইচা না পাই ফিজ চা লৈছে এইটো ফাৰ্মৰ বেনিফাৰী খনবৰ আন কৈ কি হোৱা কাৰণে এইটো পইচা দাই এইটো যোন আন বেনিফিছৰি খাব কৈছে ৰিজিষ্ট্ৰেট কৌৰা বিচ পইচাটো পোৱা নাই এইটো জানিবৰ কাৰণে আমাক একিলত চাব আহিবি ইয়াতে এইটোতো হ'লে ফোনটো হ'লেবি লেপটপটো হ'লেবি এইটো কুকুলটো খুলিব খুলিকেনে পি এম কিষাণ গৈ কিনা লিখিব এনা লিখিকেনে ইয়াতে ছাৰ্চ কৰিব ছাৰ্চ কৰি না নিচেদে পি এম কিষাণ চামান নিদি এইটোকে ক্লিক কৰিব এইটোকে ক্লিক কৰাৰ পিছতে অফিচিয়েল ৱেবচাইট ইণ্টাৰফেচ দেখাই দিব এনেকুৱা অফিচিয়েল ৱেবচাইট দেখাই দিয়াৰ পিছতে আৰু নিচেদে স্ক্ৰ'ল ডাউন কৰিছে গ'লে আৰু এনেকুৱা দেখাই দিব ষ্টেটাছ অফ চাৰ্ফ ৰেজিষ্টাৰ ফাৰ্মাৰ চি এছ চি ফাৰ্মাৰ এইটোৰ লগতে ক্লিক কৰিব এইটোকে ক্লিক কৰিছে গ'লে নতুন পেজ এনেকুৱা খুলিব ষ্টেটাছ অফ চাৰ্ভ ৰেজিষ্টাৰ ফাৰ্মাৰ ফাৰ্মাৰ ৰেজিষ্টাৰ থ্ৰু চি এছ চি ইয়াতে আধাৰ নম্বৰ ফিল কৰিব আৰু নেক্সট কেপচা ক'ড ফিল কৰিব কেপচা ক'ড ফিল কৰি না নেক্সট ডে চাৰ্চ কৰিব এনে ছাৰ্চ কৰাৰ পিছত নেক্সট পেজ খুলিব ইয়াতে আছে ফাৰ্মাৰ নেম আৰু ফাদাৰ নেম ইয়াতে থাকিব মই এৰ' আৰু চাৰ্ক দিনা থকাতে আৰু নিচে ডে আধাৰ নম্বৰ আৰু নেক্সট ডে মোবাইল নম্বৰ আৰু নিচে ডে চাব ডিষ্ট্ৰিক আৰু নেক্সট ডে' ব্লক আৰু নিজে ডে ষ্টেট और नेक्स्ट डे डिस्ट्रिक और निच रेजिस्ट्रेशन डेट और नेक्स्ट डे रीजन फॉर रिजेक्शन निश्चे डे मोर रेड प्राइरोग नाथा एक तो जैदा दिशा गुले दो, फार्मर हैज ऑलरेडी बीन रजिस्टर्ड ऑन पीएम किसान पोर्टल प्लीज चेक योर स्टेटस फ्रॉम फार्मर कॉर्नर आंडार बेनीफिशार स्टेटास क्या लिखी नाथ हलरेडि एक्सेप्ट दिया আৰু নেক্সট ডে এক পেনিফিচিয়াৰীকে চেক কৰিব ইয়াতে আঠা নম্বৰ ফিল কৰিব আৰু নেক্সট ডে কেপচাকড ফিল কৰিব কেপচা কৰ্ড ফিল কৰি না চাৰ্ছ কৰিব এইটো কেপচাকৰ্ড ফিল কৰি চাৰ্চ কৰিব এইটো চেম মেথড আছে হ'লেপি মই আঠা নম্বৰ আলাক পেনিফিচিয়াৰী লগা ঠালি নাযায় এইটো চেক কৰিবৰ কাৰণে ফাৰ্ষ্টৱালাটো হ'লে একচেপ্ট হোৱা লগা দেখাই দিছে এইটো লগা একবাৰ চেক কৰবা এনেকৈ চাৰ্চ কৰা পিছে নেক্সট পেজ খুলিব ৰেজিষ্ট্ৰেচনি কৰা নাই এইটো বিনিফাৰ্চাৰি লগাটো তাইদ কৰাৰ লগত ৰিচেক হৈছে লাগাবি নহয় আৰু একচেপ্ট হৈছে লগাবি নহয় হ'লেবি উদ মানুহ লগাটো মানে ৰেজিষ্ট্ৰেটি কৰা নাই লগা দেখাই দিয়া হৈছে ৰিকৰ্ড নট ফাউণ্ড উইথ কিভিন ডিটেইলছ ক'লেদ তাইদ ৰেজিষ্ট্ৰেটি কৰা নাই এইটো আধাৰ নাম্বাৰ পৰাটো কৈ গ'লা দেখাই দিয়া লগা আছে এইটো আৰু নেক্সট ডে ইয়াতে মই মই আৰু একটা অলপ আঠা নম্বৰ ফিল কৰিব এনেকুৱা চেক কৰিব ইয়াতে আঠা নম্বৰটো ভাল পৰা ফিল কৰিব লাগে কণ্টিনিউ হৈ কিনা এনেকুৱা ইহঁতে মই আঠা নম্বৰ ফিল কৰিব ছেম মেথড আছে এনেকুৱা মই ইয়াতে ফিল কৰি ন আৰু তাতে কেপচা কৰ্ড ফিল কৰিব কেপচাৰ ক'ৰ্ড ফিল কৰাৰ পিছতে ছাৰ্চ বাৰ্টনকৈ ক্লিক কৰিব এনেকুৱা ক্লিক কৰাৰ পিছতে আৰু নেক্সট পেজ খুলিব নেক্সট পেজ এনেকুৱা খুলিব এ দিবি ছেম মিথতেই আছে ই ডিবি ফাৰ্মাৰ নেম থাকিব আৰু নেক্সট ডে ফাদাৰ নেম থাকিব হ'লে বি আঠা নম্বৰটো আলগ আলগ পেনিভাৰ্চাৰী লগা আছে হ'লে ইয়াতে চেক কৰাটো ছেম মিথ দি থাকিব ছেম চিষ্টেম থাকিব ইয়াতে ফাদাৰ নেম আছে আৰু নেক্সট ডে আঠা নম্বৰ ইটো চবটো কি থাকিব আৰু নিচিডে চাব ডিষ্ট্ৰিক আধা নম্বৰ মোবাইল নম্বৰ চাব ডিষ্ট্ৰিক আৰু ব্লক ষ্টেট ডিষ্ট্ৰিক এইটো চবটো তাতে স্ক্ৰীণ দিয়ে আপুনিখনকৈ দেখাই দিয়া আছে এৰ দিয়া হিচাপতে আপুনিখন ভালপৰা চাই ল'বি ইয়াতে ব্লক আছে ইয়াতে আধা নম্বৰ মোবাইল নম্বৰ আৰু ব্লক এইটো ধৰিলে আমি ব্লাৰ কৰি থানা আছে চিকিউৰিটি পাৰপাছ কাৰণে সেইটো কাৰণে আপুনি এখনকৈ এৰ দি কিনা আছে এৰ দিয়া হৈছে দিয়ে ফুচি ল'বি এইটো বি কৈ দিয়া আছে আৰু এইটো ব্লক লগা নিচিতে আৰু ষ্টেট আছে আৰু নেক্সট ডিষ্ট্ৰিক আছে আৰু নিশ্চিতে ৰেজিষ্ট্ৰেশ্যন ডেট আৰু লাষ্টফালে ৰিজন ফৰ ৰিজেকশ্যন এইটো তাৰ কাৰণে চব ডিটেইল দি কিনা আছে ইয়াৰ পৰা জানি ল'বি ত' আমি সবটো এৰোদিয়ে চবতে ল'বি ইট পা এৰোডিঙা থকা জগা দিয়ে পেইটি ফৰ এপ্ৰুভেল এট সব ডিষ্টি এণ্ড বলক লেবেল এনেকৈ ইতিব পাৰে যায় তাতে তাক ডিটেইলছ পাৰতিকুলাৰিগন আছে ফাৰমাৰ নেমে ফাডৰ নেম আৰু আঠা নাম্বাৰ মোবাইল নাম্বাৰ সব ডিষ্ট বলোক এইটো খান গলটি হৈ গান থাকিছিল এনে গলটি হৈছিল পেইটি দেই থাকি যায় আৰু এইটো পেণ্ডিং দে থাকিজাটো হ'লে কোনবাটো আনটাইম দে কিন্তু অৰ্ডাৰ নে থাকা টাইম দে নিচুপৰা এপ্লাই কৰা নিচুপৰা ৰেজিষ্ট্ৰেশ্যন কৰা ইটো বি তাতে পেণ্ডিং হৈ যাব এইটো হ'লে অৰ্ডাৰ থাকা টাইম দে তাকান চেম চালে এল দে কৰিছে চানো কোনবা ব্ৰা কোৱাটো মই লা চকান বিম ইয়াৰদে কৰিছে না খুই থাকে হলি বি মইনা নহ'লে হপ্তাহ নহলে ডেজ ডেজ উইক মান্থ এনেকা এটা অর্ডার থাকি এটু টাইম দিয়ে ঠিক টাইম দিয়ে করা নয় কোলে তো এটুবি পেন্ডিং হয়ে যাব কিলে গলে তাখানপাড়া অর্ডার এমন ডেজ কারণে এমন উইক কারণে এমন মান্থ কারণে কইনা না আছে ওতো পার হয়েছে কলে তো এটা পেন্ডিং দিয়ে থাকি যায় এইটুবি এটা আপনি কানকে দি আছে খুশি খুশি দিয়ে নিউ রেজিস্ট্রেশন কইনা দিখার লগতে এনে রেজিস্ট্রেশন নকরবি আমি কানকে কব মন যা নিউ রেজিস্ট্রেশন ফার্মার কইনা দেখি কইনা তাদের ফার্মার তো হলিবি আর তো হলেবি খুশি খুশি দে এনেকা নিচু ভাবনা নিচি রেজিস্ট্রেশন নকি কিলে কোলে অর্ডার থাকিলে এনেকা রেজিস্ট্রেট করে দিয়েছে কোলে এটু বি পেন্ডিং দি থাকি যাবো আর পয়লা রেজিস্ট্রেট করা কোন ডকুমেন্ট ডকুমেন্টখান ঠিক থাকা নাই কইলে এটু বি পেন্ডিং দি থাকি যা হব আরও দে অর্ডার থাকা টাইম দে রেজিস্ট্রেট করা পেণ্টিং থাকি যাবি হ'ব সেইটো কাৰণে এতিয়া নতুন ৰেজিষ্ট্ৰেট নকৰাখনতো আপুনি লগা ডকুমেণ্টছ আৰু আপুনি লগা আধাৰখন ঠিক ঠাক থকা নাই ক'লেতো আৰু অৰ্ডাৰ নাই ক'লে আৰু তাতে ৰেজিষ্ট্ৰেশ্যন নকৰোবি অৰ্ডাৰ থাকিছে ক'লেহি ৰেজিষ্ট্ৰেট কৰিবি এইটো ফাৰ্মৰ কৰ্ণাৰটে কি লৈ ক'লে অৰ্ডাৰ নেথাকাৰ লগতে ৰেজিষ্ট্ৰেশ্যন কৰি দিছে ক'লে আপুনি লগা আঠাৰটো তাতে এনেকুৱা সেই পেণ্টিং দি থাকি যাব সেইটো কাৰণে এইটোতো আধাৰ বেচ লগা ৰেজিষ্ট্ৰেশ্যন আছে কৈনা এইটো বি কৈ দিয়া আছে আপুনি এখন ইয়াতে একদম চাবৰ পৰা দেখি থাকিব কৈনা আশা আছে কি ক'লে পেইণ্টিং ফৰ এপ্ৰোভেল এট চাব ডিষ্ট্ৰিক এণ্ড ব্লক লেভেল কৈকে আপুনি এখনকৈ ইয়াতে স্ক্ৰীণতে দেখাই দিয়া আছে আৰু ইয়াতে আপুনি এখনকৈ তিনিটা অপশ্যন দেখাই দিছে ফাৰ্ষ্ট বালা আছে ফাৰ্মাৰ হেজ অলৰেডি পেইণ্ট ৰেজিষ্টাৰ অন পি এম কিষণ পৰ্টেল কৈকেনা এইটোতো একচেপ্ট হৈ যোৱা লগা আৰু ছেকেণ্ড দে ৰেকৰ্ড নট ফাণ্ড উইড গিভেন ডিটেইলছ এইটোতো তাইতো ৰেজিষ্ট্ৰেট ট'টেলি তাইতো ৰেজিষ্ট্ৰেট কৰা নাই এইটো আধাৰ নম্বৰ পৰা কৈ না এইটো নাম্বাৰ টুডে এইটো দেখাই দিয়াচোন নাম্বাৰ থ্ৰী দে পেইণ্টিং ফৰ এপ্ৰোভেল এট চাব ডিষ্ট্ৰিক ব্লক লেভেল এইটোতো হ'লে আপুনি নিচু ভাৱনা নিচিনা ৰেজিষ্ট্ৰেট কৰি দিয়া কাৰণে পেণ্টিং হোৱা আৰু অৰ্ডাৰ নেথাকা লগতে ৰেজিষ্ট্ৰেশ্যন কৰাবা পেইণ্টিং হোৱা নহ'লে আপুনি লক'মেণ্টছ ঠিক নাথাকাবা এইটো পেণ্টিং হোৱা আছে একচেপ্ট হোৱা আৰু ৰেকৰ্ড নাটফান এইটো তিনিটা এলাক ওপৰে নাজানি কিনে থকা আৰু নুবুজিকেনা থাকাখন তো এইটো কি হিচাপতে পেইণ্টিং হৈছে আৰু কেনেকুৱা একচেপ্ট হৈছে আৰু ৰেকৰ্ড নাটফানটো কি আছে এইটো আনটো অলপ আইডিয়া পাই থাকিব কোৱা নাই আশা আছে আজিৰ কাৰণে ইমানেই আৰু ফৰ্মৰ আপডেট চাই থাকিবি তেনেকৈ টেক